গুড মৰ্ণিং সকলোকে, সুপ্ৰভাত। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। সময় ঠিক 4:30 বাজিছে। আমি যাত্ৰা কৰিছিলোঁ বৰপেটা সত্ৰলৈ আৰু সেই সময়ত আমাৰ খুব ভোক এটা লাগিলে আৰু ময়ো যিহেতু ঘৰত আছিলোঁ নগাঁৱৰ পৰা গুৱাহাটী গ'লোঁ। 1 বজাত নগাঁৱৰ পৰা যাত্ৰা কৰিছিলোঁ আৰু 3:30 বজাত গুৱাহাটী পাই গৈছিলোঁ। তাৰপিছত আমি যাত্ৰা মেলিছিলোঁ আমি বৰপেটালৈ, আমাৰ এটা অনুষ্ঠান আছিলে আৰু আমাৰ যাত্ৰাত খুব এটা ধুনীয়া পৰিৱেশ হৈছিলে। যেতিয়া মানে ৰাতিপুৱা সময় হয় গতিকে খুব এটা ধুনীয়া পৰিৱেশ আৰু সেই সময়ত চিপচিপকৈ বৰষুণটো পৰিছিলে আৰু অৱশেষত লাষ্টত গৈ বৰষুণটো এটা ডাঙৰকৈ পৰিলে। দপালপিটা বৰষুণ বুলিয়ে কওঁ, ডাঙৰকৈ বৰষুণ পৰিলে। খুব এটা ভাল এটা জাৰ্ণি আছিলে আৰু গছ গছনিসমূহ ধূলি বালিয়ে ভৰি আছিলে যদিও সেউজীয়া হৈ গ'ল। খুব এটা ভাল লগা এটা পৰিৱেশ হৈ পৰিছিলে আৰু সেই পৰিৱেশৰ মাজে মাজে আমিও যাত্ৰা আৰম্ভ কৰিলোঁ বৰপেটা সত্ৰলৈ। যিহেতু এতিয়া ফাকুৱা হোলী, গতিকে সেইবুলি আমাৰ এটা অনুষ্ঠান আছিলে, আমাৰ চেনেলৰে এটা অনুষ্ঠান আছিলে দুদিনৰ আৰু খুব টোপনি ধৰিলে। যিহেতু ৰাতি 12 বজাত সাৰ পাই মেলি গৈছিলোঁ, টোপনি ধৰি যে ফুলো অকণ ফুৰি দিওঁ আৰু তাৰপিছত বৰষুণটো খুব মানে জোৰে পৰিলে। খুব এটা ধুনীয়া পৰিৱেশ, ইমান এটা ভাল লগা, ধুনীয়াকৈ এটা গান লগাই লগাই আমি গৈ আছিলোঁ। ভাল লাগিছিলে সেই আমাৰ যাত্ৰাটো, বৰষুণ যাকৰ লগত আমি সেই যাত্ৰাটো কৰিছিলোঁ আৰু অৱশেষত আমি বৰপেটা সত্ৰ পালোঁ আৰু তেতিয়া সময় হৈছিল ঠিক 6:30 বজাত। একদম পূৰা মুকলি হৈ আছিলে, দোকান বজাৰবিলাক এনেকৈ বনাই থৈহে আছে আৰু মানে, গতিকে খুব এটা ধুনীয়া পৰিৱেশ, মানুহ দুনুহ কোনো নাছিলে। আমিয়ে গৈ উপস্থিত হৈছিলোঁ, আছিলে অলপ অলপ মানে আছিলে। তাৰপিছত দেখিছে দোকান বজাৰবিলাক বনাই থৈছে যিহেতু মেলা হয় তাত, গতিকে সেই দোকানসমূহ তেনেকেই সজাই পৰাই ৰখা হৈছে আৰু সেই সময়তে সেই ভিডিঅ'টো মই কৰিছিলোঁ। আৰু আমাৰো অনুষ্ঠানটো ঠিক 9 বজাৰ পিছতহে আৰম্ভ হোৱা কথা আৰু এয়া হ'ল বৰপেটাৰ সত্ৰৰ মূল দুৱাৰমুখ, মানে মূল পদূলি বুলি ক'লেও ভুল নহয়, মূল দুৱাৰমুখখন। তো সেই সময়ত মানুহ আছিলে, ইজন সিজনকৈ এনেকৈ আহি আহি ভিৰ কৰিছে আৰু লাহে লাহে, আৰু সেই মূল দুৱাৰেদি আমি সোমাই গৈ মূল সত্ৰত আমাৰ সেই অনুষ্ঠানটো আৰম্ভ হ'ব। খুব এটা ভাগৰ লগা জাৰ্ণি, ৰাতিপুৱা ৰাতিপুৱা একদম এনাৰ্জি নাইকিয়া হৈ যোৱাৰ নিচিনা, কিবা এটা খাবলৈও মন গ'ল, খাই বৈ ল'লোঁ। খাই বৈ লোৱাৰ পিছত আমি সত্ৰলৈ সোমাবলৈ আৰম্ভ কৰিলোঁ। সত্ৰত সোমাই আমাৰো কিছুমান কাম আছিল আৰু সেই সময়ত ভকত বৈষ্ণৱসকল আহিছিলে প্ৰসংগ কৰিবলৈ কাৰণে আৰু ভিতৰলৈ সোমাই গ'লোঁ। আমাৰো বস্তুখিনি কেমেৰাসমূহ সজাবলৈ কৰিব লগা হৈছে আৰু সঁচাকৈ মোৰ এইবাৰৰ সৈতে 2 বাৰ হ'ল বৰপেটা সত্ৰত আৰু তাত ফাকুৱা বুলি ক'লে খুব এটা ভাল লগা এটা পৰিৱেশ। আমাৰ আমিতো আগৰ পৰা সৰুৰ পৰা বৰদোৱাতে আছিলোঁ বা বৰদোৱাতে আমি জানো, কিন্তু তেনেকৈ বৰপেটাত যোৱা নাছিলোঁ, এইবাৰ সৈতে 2 বাৰ হ'ল আৰু আমি অৱশেষত আমাৰ কেমেৰাসমূহ ছেটিংছত আৰম্ভ কৰিলোঁ আৰু গোটেইখিনি কাৰ্টাৰ লগাই বেটাৰী চেটাৰী লগাই আমি ফিটিং ফাটাং কৰিছোঁ আৰু মানে, কাৰণ 9 বজাৰ পিছত আমাৰ অনুষ্ঠানটো আৰম্ভ হ'ব আৰু এজন দুজনকৈ তেনেকৈ সময় বাগৰি গ'ল আৰু দেখিবলৈ পাইছে ইজন সিজনকৈ আহি আহি সকলো মানুহে ভিৰ কৰিব লৈছে। আৰু যদি পিছলৈ আপোনালোকে ভিডিঅ'টো চাই একদম শেষলৈকে, ইয়াত মানুহে ভিৰ কৰিব আৰু আমাৰ ইয়াত অনুষ্ঠানটো আছিলে হোলী গীত, হোলী গীতক লৈ পেলাই আমাৰ অনুষ্ঠানটো আছিলে। যি মানে তাত এটা বস্তু ভাল লাগে, প্ৰত্যেকে বিভিন্ন ধৰণৰকৈ হোলী গীত গায়, মানে এটা এটা গ্ৰুপ থাকে, 10জনীয়া গ্ৰুপ, 12জনীয়া গ্ৰুপ, তেনেকৈ এটা এটা গ্ৰুপ থাকে, সেই গ্ৰুপসমূহে হোলী গীত গায়। খুব এটা ভাল লগা পৰিৱেশ, সৰু হওক ডাঙৰ হওক সকলো আহে আৰু তাৰপিছত এটা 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 দল আহিলে, এটা এটা দলে এনেকৈ অনুষ্ঠান কৰিব ল'লে, হোলী গীত গাব ল'লে। মই হোলী গীতসমূহ দেখাম আৰু মানে কি হয়, ইয়াত আপোনাৰ যিসমূহ হোলী গীত গাবলৈ আহে ইমান ধুনীয়া এটা তেওঁলোকৰ নীতি নিয়ম থাকে, অন্তন্তা একদম পূৰা হাই দি দিছে, হিলি গৈছেগৈ, মানে আমি ঘামে হেৰি কৰি আছিলোঁ। আৰু ইয়াৰ শেষত যিটো ৰেলী হ'ব, মানে সেই ৰেলীটো মানে তেওঁলোকে যিসকলে ভাগ ল'ব তেওঁলোক গোটেইখিনি এক হৈছে, গোটেই মানুহ ভিৰ গৈছে চাওক। আমি সময় হৈছিলে কেতিয়া, ঠিক 6:30 নে 7 বাজিছিলে আৰু ইয়া হ'ল, এইটো সময় হ'ল 10 বজাৰ সময় হৈছে, তেতিয়াহ'লে ভাবক
কিমান মানুহ ভৰি গৈছে। তাৰ আগত আমাৰ দুই তিনিটামান অনুষ্ঠান হৈ গ'ল বাৰু, আৰু এয়া হ'ল সাংস্কৃতিক অনুষ্ঠান মানে ৰেলী আৰম্ভ হৈ গৈছে। মই আপোনালোকক ৰেলীটো দেখাই দিওঁ কেনেকৈ তেওঁলোকে হোলী গীত গাই গাই ৰেলী কৰে, বাকীখিনি আপোনালোকক মই পিছত কৈ আছোঁ। Hello.